নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ইণ্ডিয়ান ৰেলৱে কেটাৰিং এণ্ড টুৰিজম কোঅপাৰেশ্যন লিমিটেডত খালী হোৱা 80টা ট্ৰেইনী এপ্ৰেণ্টিছ পদৰ সম্পৰ্কত। এতিয়া এই পদসমূহ কি আপোনালোকে প্ৰথমতে চাই লওক আৰু পদসমূহৰ বাবে বিশেষকৈ কোনে কোনে আবেদন কৰিব পাৰিব, আবেদনৰ লাষ্ট ডেট কেতিয়া হয়। এতিয়া চাওক, এখন ইণ্ডিয়ান ৰেলৱে কেটাৰিং এণ্ড টুৰিজম কোঅপাৰেশ্যন লিমিটেডৰ পৰা অহা নটিছ হয়। এই নটিছত এই সকলোখিনি কথাই উল্লেখ কৰা হৈছে। এতিয়া চাওক, নটিছ ফৰ এনগেজমেণ্ট অফ এপ্ৰেণ্টিছ ট্ৰেইনিজ ইন কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্ট, মানে কোপা ট্ৰেডৰ কাৰণে এই পদসমূহ ওলাইছে। নেম এণ্ড নাম্বাৰ অফ পোষ্ট কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্ট, আৰু পদৰ সংখ্যা হ'ল 80 ভেকেঞ্চিজ। ৰিজাৰ্ভেশ্যন এজ পাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ গাইডলাইনছ টু বি ফ'ল'ড এপ্লিকেবল। ৰিজাৰ্ভেশ্যনো থাকিব ইয়াত। মোড অফ এপ্লিকেশ্যন এপ্লাই থ্ৰু দ্য পৰ্টেলটো আপোনালোকে ইয়াতে চাই লওক, https://www.apprenticeshipindia.gov.in। এই যিটো ৱেবছাইট, এই ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাওক, শুড হেভ পছেছড ফ'ল' কোৱালিফিকেশ্যন এজ এন 1/4/2022। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক, পাছ মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন উইথ মিনিমাম 50% মাৰ্কছ ইন এগ্ৰিগেট ফ্ৰম ৰিকগনাইজ বৰ্ড, অৰ্থাৎ আপুনি 50% নম্বৰ লৈ মেট্ৰিক পাছ হ'লেই হ'ব। আৰু টেকনিকেল কোৱালিফিকেশ্যন আপোনাৰ লাগিব ITI চাৰ্টিফিকেট এফিলেটেড টু NCVT বা SCVT ইজ কম্পালচৰি ইন কোপা ট্ৰেডৰ আপোনাৰ ITI চাৰ্টিফিকেট লাগিব, মানে কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্টৰ চাৰ্টিফিকেট লাগিব। এজ লিমিট চাওক, এজ লিমিট শুড হেভ কমপ্লিটেড 15 years এণ্ড শুড নট হেভ কমপ্লিটেড 25 years এজ অন 1/4/2022। গতিকে ৰিলেক্সেশ্যন আপোনালোকৰ থাকিব, যিহেতু 6 year থাকিব SC ST কাৰণে, OBC কাৰণে 3 years, আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে 10 years, আৰু ডিফাৰেণ্টলি এবুল্ডৰ বাবে 10 years থাকিব। অৰ্থাৎ আপোনাৰ যদি 15 পৰা 25 বছৰ বয়স হয় তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব, আৰু ৰিলেক্সেশ্যনত পৰিলেতো আপুনি তাতকৈ বেছি বয়সৰ হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট চাওক, প্লেচ অফ পষ্টিং হ'ল এনিৱেৰ ইন দিল্লী যিকোনো ঠাইত আপোনাৰ পষ্টিং হ'ব। ইম্পৰ্টেণ্ট ডেট চাওক, কমেন্সমেণ্ট অন অনলাইন এপ্লিকেবল বাই কেণ্ডিডেট 7/10/2022। লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 25/10/2022। অৰ্থাৎ আপুনি 7 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে, আৰু লাষ্ট ডেট হ'ল 25/10/2022। যদি ITI কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্টৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে এই পদবোৰৰ বাবে আপুনি আবেদন কৰিব পাৰে। আৰু ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত এইখিনি আছে, আপোনালোকে নটিছখন চাই ল'ব, যিহেতু ডেছক্ৰিপশ্যন বক্সত মই নটিছখনৰ লিংক দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব, আৰু কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কেও তাত সবিশেষ তথ্য পাব। এতিয়া ইয়াত চাওক, ষ্টাইফেণ্ড কেনেকৈ দিয়া হ'ব সেইখিনি চাই লওক। কেটেগৰী স্কুল পাছ আউট ক্লাছ 5 to ক্লাছ 9, না এইখিনি যদি যায় ক্লাছ 5ৰ পৰা ক্লাছ 9ৰ ভিতৰত যদি আপুনি পঢ়া হয় আৰু যদি ITI আছে তেতিয়াহ'লে আপোনাৰ ষ্টাইফেণ্ড হ'ব পাৰ মান্থ 5,000। নেক্সট ক্লাছ 10 হ'লে 6,000, ক্লাছ 12 হ'লে 7,000। নেক্সট নেশ্যনেল অৰ ষ্টেট চাৰ্টিফিকেট হোল্ডাৰৰ বাবে 7,000 পাৰ মান্থ, আৰু টেকনিকেল ভকেশ্যনেল এপ্ৰেণ্টিছ অৰ ভকেশ্যনেল চাৰ্টিফিকেট হোল্ডাৰৰ বাবে হ'ব 7,000 পাৰ মান্থ। টেকনিচিয়ান এপ্ৰেণ্টিছ অৰ ডিপ্ল'মা হোল্ডাৰৰ বাবে 8,000। গ্ৰেজুৱেট এপ্ৰেণ্টিছ অৰ ডিগ্ৰী এপ্ৰেণ্টিছ অৰ ডিগ্ৰী ইন এনি ষ্ট্ৰীম 9,000 হ'ব ষ্টাইফেণ্ড। Application have to produce details of registration made on https://apprenticeshipindia.gov.in এই পৰ্টেলত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। কি ডকুমেণ্টছ লাগিব, যিহেতু এইখিনি সম্পূৰ্ণভাৱে নটিফিকেশ্যনখনত আছে, আপোনালোকে এইখিনি চাই ল'ব। আৰু যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক, যিহেতু অক্টোবৰ মাহতেই লাষ্ট ডেট হয়। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্যই আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।